নেকিফিকেট মোৰ আছিল দোকানত কি ডকুমেণ্ট দিছিলে আধাৰ কাৰ্ড দিছিলা আৰু ইমান দিন হ'ল হ'ল বনাই দিয়া বনাই দিয়া মোটামুটি হয় তাৰমানে মই আমি সেইদিনা দৰাঘৰীয়াৰ মানুহ আহিছিল আমি তেওঁলোকৰ কাগজটো চালো কাগজটো চোৱাতে মানে ওঠৰ বছৰ চাৰে মাহ নে পাঁচ মাহ কিবা হৈ আছিল এইখিনিয়ে আৰু কথা তাৰমানে আমি চালোঁ তাৰপিছত হোৱা বুলি ক'লে ঠিকে আছে তো স্কুল চাৰ্টিফিকেট সেইদিনা আমাক দেখুওৱা নাছিল সেইদিনা আমাক স্কুল চাৰ্টিফিকেটটো দেখুওৱা নাছিল সেইদিনা মানে কিবা এটা কাগজ দেখাইছিল আৰু আমাক আৰু সেই কাগজটো তাৰমানে আমি সুধিলোঁ এতিয়া সেই কাগজটো ক'ত আছে এতিয়া তেওঁ কৈছে কাগজটো তাৰমানে আমাৰ যিজনে কম্পিউটাৰত হেৰিটো বনাইছে আপোনাৰ বাৰ্থ চাৰ্টিফিকেটটো বনাইছে তেওঁ তাতে শেষ আগষ্ট আছে বুলি কৈছে সেইখিনিয়ে আৰু কথা এতিয়া ভুলটো কাৰ বুলি ক'ম ভুলটো গাৰ্জেনৰ ফালৰ পৰাই ভুল হ'ব কাৰণ তেওঁলোকে যদি উপযুক্ত বয়সটো নাজানে ইমানখিনি আগবাঢ়িব নালাগিছিলে তেতিয়া বয়সলৈ একো আলোচনা বিলোচনা হোৱা নাই আমি সুধিছোঁ আমি সেই কাগজটো চালোঁ মই অলপ আগতে যে ক'লোঁ সেই কাগজটো চালোঁ চাওঁতে তাতে আঠ মাহ চাৰিমাহ পাঁচ মাহ কিবা অলপ আগবাঢ়ি আছে বুলি কৈছোঁ আমিও চালোঁ হয় এতিয়া সেই কাগজটো এতিয়া সুধিছোঁ খোজাওঁতে কৈছে কাগজটো কম্পিউটাৰৰ তাতে আছে কম্পিউটাৰে আমাক এইটো কাগজ লৈ পেলাই আৰু এটা তাৰমানে আমাক চাৰ্টিফিকেট দিছে ৰঙিয়া নামটো মই নাজানো ল'ৰাজনৰ নামটো মই নাজানিম বাৰু এইটো কথা মই আছাম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্ট এন জি অ'ৰ ফালৰ পৰা আমি বিভিন্ন ধৰণৰ শিশুৰ লগত জড়িত যিখিনি সমস্যা বিশেষকৈ বাল্য বিবাহ শিশু শ্ৰমিক বা শিশু সৰবৰাহ কৰা আৰু যিটো শিশুৰ লগত যিটো যৌন নিৰ্যাতন হয় ইয়াৰ কাৰণে আমি প্ৰতিকাৰ কেনেকৈ কৰিব পাৰি তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ প্ৰচেষ্টা চলাই আছোঁ বা গাঁৱে ভূঞে স্কুল কলেজত আমাৰ ফালৰ পৰা আমি সজাগতা সভা আহ্বান কৰি আছোঁ তাৰ মাজতেও আমি এনেকুৱাকৈ যদি হঠাৎ ক'ৰবাত বিয়া বা কিবা তেনেকুৱা অনুষ্ঠান দেখাব যদি বিয়া হয় বিয়াৰ মানে যিমান দূৰ পাৰোঁ দৰা বা কইনাৰ বয়সৰ প্ৰমাণ পত্ৰখন আমি আগতীয়াকৈ কালেক্ট কৰাৰ এটা চেষ্টা কৰোঁ আৰু সেই অনুপাতেও এইখন বিয়াৰো আমি মেৰেজ যিখন কাৰ্ড বনাইছিলে সেই বিয়াৰ কাৰ্ডখন আমি ইতিমধ্যে পালোঁ কাৰ্ডখন পোৱাৰ পিছত স্কুলৰ লগত যোগাযোগ কৰি স্কুলৰ পৰা ডকুমেণ্টছ কালেক্ট কৰিছোঁ তেওঁৰ বয়সৰ প্ৰমাণ পত্ৰ কিন্তু সেইখনৰ মতে আমি পোৱা বয়স অনুসৰি তেওঁৰ বয়স ষোল্ল বছৰ দুই মাহ বিছ দিন আজিৰ তাৰিখত গতিকে যিহেতু তেওঁৰ বয়স হোৱা নাই আমাৰ কথাটো হ'ল কম বয়সত বিয়া হ'লে যিখিনি ছোৱালীৰ যিখিনি সমস্যা দেখা পাওঁ বা অকল মৃত্যুক সাৱটি ল'ব লগা হয় বা কম বয়সত গৰ্ভৱতী হ'লে কিছুমান সমস্যাই দেখা দিয়ে যাৰ কাৰণে আইনেও তেওঁলোকক এটা নিৰ্দিষ্ট বয়স বান্ধি দিছে যাতে ছোৱালীজনী সম্পূৰ্ণ সুস্থ হোৱাৰ পিছতহে সংসাৰত মানে লিপ্ত হয় গতিকে যিহেতু তেওঁৰ বয়স হোৱা নাই বয়স নহ'লে তেওঁৰ বিয়া যদি হয় বিয়াৰ পিছত ধৰক তেওঁ বাচাৰ জন্ম দিয়াৰ কাৰণে যিখিনি প্ৰচেষ্টা কৰিব লাগিব তাত হয়তো তেওঁৰ ভৱিষ্যতত বিপদ আহিব পাৰে গতিকে সেই বিপদৰ পৰা মুক্ত হোৱাৰ কাৰণেই এই বিয়া বন্ধ কৰাৰ কাৰণে অহা হৈছে তেওঁলোকৰ ফালৰ পৰা ডকুমেণ্টছ ভেৰিফাই কৰি আছে আৰু ইতিমধ্যে গৃহস্থৰ ফালৰ পৰা ডকুমেণ্টছ এটা শ্বু কৰাইছে সেইখনক তেওঁলোকে সন্তুষ্ট নহয় যাৰ কাৰণে এতিয়া তেওঁলোকে স্কুলত কৰ্তৃপক্ষৰ লগত আলোচনা কৰি ডকুমেণ্টছ ভেৰিফাই কৰাৰ কাৰণে স্কুল ভিজিটত গৈছে বিয়া আচলতে যিখিনি আলহী বা গাঁৱৰ মানুহক নিমন্ত্ৰণ দিছে তেওঁলোকে হয়তো এইটো বিষয়ে সজাগ নহয় যাৰ কাৰণে তেওঁলোকে বিবাহত আনন্দ কৰিবলৈ আহিছে গতিকে তেওঁলোকক এই সুযোগতে মই তেওঁলোকক পিছৰ কাৰণে সাৱধান কৰি দিছোঁ যাতে যাৰ বিয়াৰ নিমন্ত্ৰণ কৰে নিমন্ত্ৰণ পোৱাৰ লগে লগে যাতে দৰা বা কইনাৰ বয়সৰ কথাখিনি যাতে তেওঁলোকে আগতীয়াকৈ সুধি লয় যি বিয়াৰ উপযুক্ত বয়স হৈছে নে হোৱা নাই নেক্সট টাইম যাতে তেওঁলোকে বিবাহ খাবলৈ আহিলেই দৰা কইনাৰ বয়সৰ প্ৰ মানে হেৰিখিনি যাতে সুধিহে বিয়াত অংশগ্ৰহণ কৰে সেইটো মই আহ্বান কৰিম আলহীখিনি যদি ডকুমেণ্টছটো যদি কমপ্লিট মানে এজ কমপ্লিট হোৱা যদি প্ৰমাণ হয় তেতিয়াহ'লেতো আমি যেনেকৈ আহিছোঁ তেনেকৈ আমি ৰিটাৰ্ণ হ'ম আৰু যদি ডকুমেণ্টছটো কমপ্লিট নহয় বা তেওঁৰ বয়স হোৱা নাই তেতিয়াহ'লে যিহেতু আমি পুলিচৰ সহায়ত আহিছোঁ পুলিচক আমি হেণ্ডঅভাৰ কৰাই দিম বাকীখিনি তেওঁলোকে কৰিব